এই ঘটনাটোক আমি বিচ্ছিন্ন ঘটনা হিচাপে চাব নোৱাৰোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যে চৰকাৰ গঠন কৰাৰ পিছত তেওঁৰ পুলিচ বাহিনীক এনকাউণ্টাৰ কৰিবৰ বাবে যিধৰণে উৎসাহিত কৰিলে আৰু সমস্যা সমাধানৰ নামত অপৰাধীক দমন কৰাৰ নামত যেতিয়া এনকাউণ্টাৰ আৰম্ভ কৰিলে তেতিয়াই আমি আশংকা কৰিছিলোঁ যে ই এদিন ভয়ংকৰ ৰূপ পাব আৰু তেতিয়াই আমি তাক বাধা দিয়াৰ কাৰণে বা আমি সমালোচনা কৰিছিলোঁ আৰু বিচাৰিছিলোঁ যে সকলোৱে ইয়াৰ প্ৰতিবাদ কৰক। অন্যথাই ই এটা ৰাজনৈতিক ৰূপ ল'ব আৰু এটা সময়ত গোটেই বিৰোধী কণ্ঠৰ ওপৰত ইয়াৰ এই অত্যাচাৰ নামি আহিব। এতিয়া লাহে লাহে দেখা গৈছে যে এনকাউণ্টাৰটো তেওঁ একদম মুকলিকৈ এজন মুখ্যমন্ত্ৰীয়ে সমৰ্থন কৰিছে আৰু তাৰপিছত আমি দেখিছোঁ যে ই লাহে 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 বাঢ়ি যাবলৈ ধৰিছে, কথাই প্ৰতি এনকাউণ্টাৰ, কথাই প্ৰতি এনকাউণ্টাৰ। গতিকে মই কৈছোঁ যে এই যে পলিচি এটা লৈছে আৰু এই পলিচিৰ আঁৰত মই বৰ বহলাই নকওঁ, কিন্তু এইটো ক'ম যে এই এনকাউণ্টাৰ নীতিৰ আঁৰত এটা সাম্প্ৰদায়িক ৰাজনীতিও কাম কৰিছে। গতিকে ই এটা ভয়ংকৰ কথা হৈছে আৰু মই ক'ব খুজিছোঁ যে সম্প্ৰতি অসমত এটা হত্যাৰ ৰাজনীতি এখন চৰকাৰে পাতনি মেলিছে, হত্যাৰ ৰাজনীতি আৰম্ভ কৰিছে। কাৰণ দুজন নিৰীহ যুৱকক উগ্ৰপন্থী সজায় আৰু অসমত এতিয়া যিবোৰ কোলাইন আছে তাত দুজন যুৱকক অপৰাধী সজায় ভুৱা সংঘৰ্ষত হত্যা কৰাটো তেনেই সহজ কথা। তেনেধৰণৰ আইন ইয়াত বহুদিন ধৰি যুগ যুগ ধৰি প্ৰযোজ্য হৈ আছে। গতিকে এটা সময়ত আমি অসমত দেখিছিলোঁ যে গুপ্ত হত্যা বুলি কয়, কিন্তু মই ইয়াক গুপ্ত হত্যা বুলি নকওঁ, ই এক চৰকাৰী হত্যা। চৰকাৰী হত্যা, চৰকাৰৰ পৃষ্ঠপোষকতা অবিহনে এনেধৰণৰ হত্যা কেতিয়াও সম্ভৱ নহয়। কিন্তু এইটো এটা পোনপটীয়াকৈ এটা যিটো অভিযোগ উত্থাপিত হৈছে, পোনপটীয়াকৈ তেওঁলোকে এই কামটো কৰিছে, দুজন যুৱকক, নিৰীহ যুৱকক ভুৱা সংঘৰ্ষত হত্যা কৰা হৈছে। ই এটা চৰম গৰিহণাযোগ্য কথা আৰু অসমৰ প্ৰতিটো দল, ৰাজনৈতিক দল, বিৰোধী দল, জাতীয়তাবাদী দল, সংগঠন, সকলোৱে কোনে কাক কৰিছে সেইটো চোৱা কথা নহয়। কাৰণ দেশত আইন আছে, আইনৰ অধীনত বিচাৰ হ'ব, বিচাৰিলে, বিচাৰ হ'লে শাস্তি পাব, এইটো হৈ থাকিব। কিন্তু তাৰ আগতেই আইন হাতত তুলি লৈ পেলাই কাৰোবাক অপৰাধী বুলি পেলাই হত্যা কৰিব, এই কথাটো কোনো কাৰণে কোনো বিবেকবান মানুহে, গণতান্ত্ৰিক মহলে, সচেতন মহলে মানি ল'ব নোৱাৰে। গতিকে মই ইয়াক বন্ধ কৰিবৰ বাবে আহ্বান জনাইছোঁ আৰু দ্বিতীয়তে ইয়াৰ এক উচ্চ পৰ্যায়ৰ অৰ্থাৎ ন্যায়িক তদন্ত মই দাবী কৰিছোঁ আৰু ন্যায়িক তদন্তৰ জৰিয়তে, যদিও আজিকালি তদন্তত ৰাইজৰ বিশ্বাস হেৰাই গৈছে চৰকাৰী তদন্তত, কিন্তু ন্যায়িক তদন্তৰ যাতে প্ৰতিবেদন শীঘ্ৰেই মানে তাক ৰূপায়ণ কৰা হয় সেই কথালৈ আমি সতৰ্ক দৃষ্টি ৰাখিবৰ বাবে মই সকলোকে আহ্বান জনাইছোঁ। শাসক গোষ্ঠীয়ে আজিকালি তেওঁলোকে কাম কৰাৰ যিটো ষ্টাইল সেইটো সলনি কৰিছে, মূল কথাটো একে আছে। প্ৰতিবাদী কণ্ঠক, বিৰোধী কণ্ঠক তেওঁলোকে সমৰ্থন নকৰা, তেওঁলোকক সমৰ্থন নকৰা মানুহৰ ওপৰত শাস্তি দিয়া, বেলেগ ধৰণৰ তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা, এইবোৰ চলি আছে সদায়। গতিকে আমি প্ৰফুল্ল মহন্তৰ দিনত এটা সাংঘাতিক ৰূপ পালোঁ, হিতেশ শইকীয়াৰ দিনত আমি মানৱ অধিকাৰ উলংঘনৰ এখন বেলেগ ছবি দেখিলোঁ, তাৰপিছত সেনা অভিযান আৰম্ভ হ'ল, সেনা অভিযানৰ নামত, উগ্ৰপন্থী দমনৰ নামত নিৰীহ মানুহক হত্যা কৰা হ'ল, গুপ্ত হত্যা বুলি কোৱা হ'ল। আমি মই কিন্তু কওঁ চৰকাৰী হত্যা, কাৰণ এই চৰকাৰী বাহিনী গুপ্ত হত্যা আৰম্ভ আৰম্ভণিতে মোৰ ঘৰত গৈ সোমাইছিলে, মই কেনেবাকে বাচি গ'লোঁ, সেই কথাটো মই বাৰু এতিয়া ক'ব খোজা নাই। কিন্তু ৰাতি গুপ্ত হত্যাকাৰী, গুপ্ত হত্যাকাৰী বুলি ক'লে মানুহে যিহেতু বুজি পায়, মোৰ ঘৰত প্ৰৱেশ কৰিছিল। গতিকে ইয়াৰ আমি বিৰোধিতা কৰি আছিলোঁ, কৰি আহিছোঁ আৰু কৰি থাকিম। গতিকে আইন থাকোঁতে এখন দেশত আইনৰ শাসন নেমানি এটা এনকাউণ্টাৰৰ দৰে এটা জঘন্য কাণ্ড কৰা, ই এটা ভয়ংকৰ কথা এখন সভ্য সমাজৰ কাৰণে।